মোৰ ঘৰখনত ইটো সিটো মানে অকণমান কিবাকিবি হৈ আছে হৈ আছে ইটো সিটো আৰু সেইটো মই আপোনালোকক জনোৱা নাই আৰু বহুত বেয়া লাগিছে সেইটো হৈ থকাৰ কাৰণে সেইকাৰণে ভাবিছোঁ অকণমান ভগৱানৰ নাম অকণমান মানে গোৱাব লাগিব ঘৰখনত কি হৈ আছেনো আপোনালোকক মই ক'ম আৰু কাৰণ পিছৰ ভিডিঅ'সমূহত কম গম পাব আপোনালোকে ভিডিঅ'সমূহ চাই থাকিব কাৰণ মই যদি এতিয়া কৈ দিওঁ মা কাকুহঁতে অকণমান কথাটো ক'লে অকণমান মাইনো এইটো কথানো কিয় ক'ব লাগেনে তেনেকৈ মানে অকণমান মোক ক'বও পাৰে সেইকাৰণে মানে মই কোৱা নাইকিয়া কিন্তু অকণমান ঘৰখনত অসুবিধা এটাৰ সৃষ্টি হৈ আছে মানে ইটোৰ পিছত সিটোৰ পিছত সিটো তেনেকৈ হৈ আছে আৰু সকলোৰে গা বেয়া এতিয়া মাও তেনেকুৱা মোৰো তেনেকুৱা গাটো মই বাৰু অকণমান ষ্ট্ৰং কাৰণে নিজকে ইমান বেমাৰ হোৱাৰ পিছতো মানে মই বেমাৰ বুলি ভাবি থকা নাই তথাপিতো আপোনালোকে ভিডিঅ'সমূহ চাই থাকিব গম পাব তাৰে কোনোবা এটা ভিডিঅ'ত ক'ম আৰু গুড মৰ্ণিং বন্ধু বান্ধৱীসকল আশা কৰোঁ সকলো ভালেই আছে আৰু সকলো ভালে থকাটোৱে বিচাৰোঁ মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ ৰাতিপুৱাই আৰু কালিৰ ভিডিঅ'টো আজি মানে আজিৰ ভিডিঅ'টোত আপোনালোকক কৈছিলে মোৰ মাৰ গাটো অসুস্থ সেয়েহে মাক এতিয়া ডক্টৰৰ তালৈ কোনিও আৰু প্ৰথমতে পোষ্টেলত সোমাওঁ তাৰপিছত মাক ডক্টৰৰ তালৈ নিওঁ আৰু মোৰ ঘৰ এতিয়া এয়া চঞ্জালো আৰু এতিয়া মোৰ টেনশ্যন নাই আৰু এয়া তলা চলা মাৰিব কৰিব নালাগে আৰু এতিয়া চব চঞ্জা মানে ভাত পানী বনাই থ'ব আহি খামহি আৰু আৰু সেইকাৰণে এতিয়া আপোনালোককো ধুনীয়াকৈ দেখালোঁ আৰু ভিডিঅ'টোতো কৈছোৱেই গতিকে এতিয়া বাই বাই দিছোঁ দেই তলা মাৰি থৈ দিবি ভিতৰৰ ফালৰ পৰা এতিয়া ব'লক ধুনীয়াকৈ নগাঁৱৰ পৰা আহিলোঁ আৰু কামখিনি সুকলমে হ'ল আৰু আপোনালোকে যোনসকলে মোক কৈছিলে আমাৰ মাৰ কাৰণে যিখিনি কৈছিলে বহুত বহুত ধন্যবাদ মানে হেৰি খাব দিছিলে দুপৰ টেঙা পাত খাব দিছে আৰু চেনি পানীৰ লগত মানে যিখিনি উপকাৰিতাৰ কথা আপোনালোকে ক'লে আৰু বহুত তাৰ কাৰণে আকৌ এবাৰ ধন্যবাদ জনাইছোঁ মা বৰ্তমান ভালেই পাইছে কিন্তু এতিয়া চেলাইন দি আছোঁ কিন্তু প্ৰেচাবটো হৈছে এতিয়া চেলাইন দি মানে দুৰ্বলটোৰ কাৰণে চেলাইন দিয়া হৈছে আৰু এতিয়া মই এফালে যাবলৈ ওলাইছোঁ মোৰ বান্ধৱীৰ লগত আৰু যিহেতুকে বান্ধৱীয়ে ইমান ফুৰিবলৈ নাপায়ে সেইকাৰণে ভাবিছোঁ অকণমান ফুৰায়ো আনো আৰু ডিকুকো লৈ লৈছোঁ আজি অকণমান ফুৰাবলৈ এইপিনে আহা ইয়ালৈ আহা আৰু ডিকুৱে একদম ধুনীয়াকৈ মই দিয়া কাপোৰ পিন্ধি লৈছে আৰু কণমানীজনীও মই দিয়া কাপোৰ আৰু মাকেও মানে মই দিয়া গহনা পাতি পিন্ধি কৰি লৈছে এইপিনে আহা দেখুৱাই দিয়া তো হেল্ল' গাইছ ৱেলকাম এইফালে এইটো এতিয়া বিহুত দিয়াটো কোৱা এইটো গোবৰ মোক বিহুত দিছে সেইকাৰণে ভাল হৈছো বুলি নকোৱা কিয় মই ভাল হৈছো আগতকে বদমাছ কৰিছিলো কোৱা বদমাছ কৰিছিলো আজিৰ পৰা নকওঁ আৰু ন আজিৰ পৰা মানে নকওঁ আৰু নকওঁ আৰু এতিয়া তাকে আপোনালোকক দেখালো আৰু যি কেইগৰাকী কণমানীৰ কথা আপোনালোকৰ আগত কৈ আনিম বুলি তেখেতসকলৰ ঘৰলৈকো মানে যাবলৈ ওলাইছোঁ নিজে গৈ অহাটো ভাল আৰু এড্ৰেছ দিছে সেইমতে এতিয়া আমি যাবলৈ ওলাইছোঁ আৰু মই বান্ধৱীকো লৈ যাওঁ ধুনীয়াকৈ কথা বতৰাখিনি পাতি আহোঁ তাৰপিছত ক'লৈ যাওঁ কি কৰোঁ আপোনালোকে গোটেইখিনি মানে ভিডিঅ'টো চাই থাকিলে গম পাব আৰু এয়া চাওক একদম পূৰা ব্যস্ত মানে আৰু এয়া চাওক ধুনীয়া লাগিছেনে নাই এইফালে আকৌ পোহৰলৈ একদম বান্ধৱীয়ে মই এতিয়া মণি একেধুনীয়াকৈ পিন্ধি লৈছে আৰু সেয়া মা কণমানীজনী আৰু এফালে আমাৰ ডিকুৱে জোতা পিন্ধিছে ক'ত যামনো এতিয়া মোৰ বান্ধৱীকো অকণমান দেখাইছোঁ আৰু এইখিনি জেগালৈ অহা বিশেষ কাৰণ আছে এয়া চাওক অকণমান খুটা চুটা পোতা হৈছে আৰু আৰু এইখিনি কমপ্লিট মাটি উঠাই দিলোঁ আৰু এয়া আপোনালোকক দেখাইছোঁ এইখিনি জেগা চাওক ইয়াতে অলপ দিনৰ পিছত ইয়াতে দেখিব আৰু ন ঘৰ ইয়াতে দেখিব গতিকে চাই থাকিব আৰু বান্ধৱীক ধুনীয়াকৈ দেখাই দিছোঁ এইখিনি জেগা এতিয়া আহি পালোহি আমি আজি এতিয়া আহি পালোহি শ্বিলং শ্বিলঙত ধুনীয়া ঠাণ্ডা ঠাণ্ডা বতাহ এতিয়া এফালে লৈ আহিছোঁ ইহঁতক আহি পেলাই সোমাই কৰি আহি আছোঁ আৰু আৰু লাষ্টত এতিয়া পাইছোঁহি আমি মানে মমো খাবলৈ লৈ আহিছোঁ ইহঁতক দেখাই পিনে এতিয়া ধুনীয়াকৈ মমো খুৱাই লওঁগৈ মাইনা ভাল পাওঁ মমো ন তাই মমো খাই ভাল পায় আৰু পাহৰিলে নি গতিকে ধুনীয়াকৈ খুৱাই লওঁ দে ব'লা এতিয়া মমো খাই লওঁগৈ ব'লা একদম মমো খাই বাহিৰে বাহিৰে এয়া চাওঁ এয়া মা মা গা বেয়া আৰু অকণমান মানে এয়া ফাৰ্মাচী ফালে আহোঁতে মাকো পালোঁ আৰু এয়া ডাঙৰ ভাত খাই দিছোঁ এয়া বোৱাৰী এয়া মোৰ বান্ধৱীৰ লগত চিনাকি কৰাই দিলোঁ আৰু মাও মানে গাটো অসুস্থ তথাপিতো অকণমান মানে দৰৱ পাতি খাই ভাল পাইছে মাও ৰাতি ৰাতি মানে জ্বৰ উঠে এতিয়া অকণমান ভাল পাইছে আৰু মোৰো মানে ইটোৰ পিছত সিটো ঘটনা হৈ আছে তাকে মাৰ আগত মানে কৈ আছোঁ আৰু আপোনালোকক সেইটো কথা কোৱা নাই বাৰু ঘৰত অকণমান ডাঙৰ বিপদ এটাই হোৱাৰ নিচিনা সেইটো নালাগে এতিয়া নকওঁ বাৰু গোটেইখিনি যিহেতুকে ছ'চিয়েল মিডিয়াত কোৱাটো মানে যুক্তিও নহয় সেইকাৰণে কোৱা নাই কিন্তু আপোনালোকক কৈ থৈছোঁ মানে আপোনালোকক কৈ থৈছোঁ আৰু অকণমান ঘৰত ডাঙৰ বিপদ এটাই হৈ আছে ইটোৰ পিছত সিটো তেনেকৈ হৈ আছে মানে
সেইকাৰণে মাৰ লগতে আলোচনা কৰিছো আৰু আৰু ইফালে আমাৰ বান্ধৱী গোটেইখিনি খাই আনিছো আৰু এইখিনিতে ভাইটিৰ দোকান আছে যিহেতুকে ভাইটিকো একেবাৰে দেখাই কৰি লৈ যাওঁ সেইকাৰণে ইয়াত সোমালো ঘৰ পালোহি এইমাত্ৰ আৰু কত গলো কি কৰিলো গোটেই ভিডিঅ' কথাখিনি আপোনালোকক কম আৰু সকলোতে ভিডিঅ'টো বনোৱা সম্ভৱো নহয় সেইকাৰণে বনোৱা নাইকিয়া আৰু লৈ গৈছিলোঁ এফালে মোৰ বান্ধৱীক আৰু ছোৱালীক দেখা আপোনাৰ লৈ গ'লোঁ আৰু অকণমান ফুৰালোঁ কিবা এটা খোৱালোঁ আৰু দুই এজেগাত সেয়া দেখায়ো আনিছোঁ আৰু ক'ত কি হ'ব গোটেইখিনি তাক দেখালোঁ আৰু থানালৈকো মানে গৈছিলোঁ আজি দুই এটা তেনেকৈ কথা পাতি থৈ আহিছোঁ তথাপিতো এইবিলাক কথা বাদ দিছোঁ আৰু আহিছে যেতিয়া ধুনীয়াকৈ এটা বনাই কৰি খাবই লাগিব ভাতমুঠি এতিয়া মিষ্টাৰে আনিছে আজি লোকেল মুৰ্গী আৰু মোৰ বান্ধৱীয়ে কালি যিহেতুকে তাইক আনিবলৈ গুচি গ'লোঁ ৰাতি ঘৰৰে এটা কলডিল লৈ আহিছে আজি কলডিল আৰু মানে লোকেল মুৰ্গী খাব লাগিব আৰু কেনেকৈ বনাওঁ কি কৰোঁ গোটেইখিনি আপোনালোকক ধুনীয়াকৈ আজি দেখাই আছোঁ চাই থাকিব ভিডিঅ'টো শেষলৈকে এতিয়া ধুনীয়াকৈ ফ্ৰেছ হৈ লওঁ হৈ পেলাই মই পুৰণা ঘৰৰ পৰা আহোঁ আৰু আজি ৰাতি আমি পুৰণা ঘৰ মানে মোৰ শাহুমাৰ লগত আজি থাকিমগৈ তালৈ গৈ আছোঁ এতিয়া আৰু আপোনালোককো অকণমান দেখাওঁ বোলো ফটিক পানী ধোৱা নিশা ধৰা আদি ঘৰি আছে সৰগত উপনি যোৱা হাঁহি নাচো ন ৰাঙলীৰ কোৱা নাই আজি প্ৰথমবাৰ মোৰ ওচৰ গৈছোঁ সেইকাৰণে মুঠৰ ওচৰলৈ মানে ইয়ালৈ আহিছোঁ কাৰণে দিকু কেনেকুৱা কথা একদম কিতাপখন আজি বা বেলেগ টাইপত উলিয়াই আছে পঢ়িবলৈ চাওঁ এইবাৰ মানে তাৰ ৰিজাল্ট বহুত বেয়া হৈছে যে এতিয়া কি কৈছে গম পাইছেনে এবাৰ ভালকে পঢ়িম যেতিয়া ৰোল নাম্বাৰ এক হব আপুনি ভিডিঅ'ত কলে নকয় পাঁচটো কেলে যাব লাগে একৰ ভিতৰত হব লাগিব বুলি কোৱা একেই হম বুলি কোৱা পাৰিম কিন্তু এক গাইছক কিয় নহয় জানে মোৰ হাঁহ আছে মই কিয় নহয় জানে যে আপুনি যেনিবা চা দেই ৰোল নম্বৰ এক এপিনে বৰ্ডত লিখ ঘৰৰ অংকটো লিখ সেই তেনেকে মাতে কাৰণে মোৰ ভয় লাগে সেইকাৰণে মই অকমান একৰ পৰা পাঁচৰ ভিতৰত তলত যাবলৈ মন আছে মা ওচৰৰ পৰা আহিলো আৰু আজি তাতে শুমগে ৰাতি কিন্তু মানে কি হ'ল ইয়াত মায়ে মাংস নেখায় আৰু হেৰিটো মাছটো খায় আৰু আগতে কণীও নাখাইছিলে কিন্তু এতিয়া কি হ'ল মায়ে কণীটো মানে হাড়ৰ কাৰণে মানে ভাল বুলি যে ক'লোঁ সেইকাৰণে মানে ডক্টৰে খাবলৈ দিছে বুলি কোৱাৰ কাৰণে এতিয়া কণীটো খায় কিন্তু মানে মাংসটো একেবাৰে নেখায় আৰু মই কৈছোঁ মোক সুধিছে বাবাই কি আনিছে বোলো মাংস আনিছে কৈছে তেনেহ'লে তহঁতে খাই কৰি আহিবি যা ভাল সেইকাৰণে ইয়াতে ধুনীয়াকৈ খাই কৰি যাওঁ আৰু মাইনা আজি কেনেকুৱা লাগিলে বহুত ভাল লাগিলে মাহীয়ে চব বস্তুৱে দিয়ে মোক খাবলৈ আৰু মমো চমো খুৱাই আৰু কাপোৰ চাপোৰ কিনি দিয়ে আৰু ভাল লাগে আহি ইয়াত কাহতো নাই বা মানে মাইনা কথা কৈছে আৰু তাই ভাল পায় আৰু মোৰ ওচৰলৈ ইয়াত আহি পেলাই আৰু আগতে যেতিয়া ভিডিঅ' নবনাইছিলোঁ তেতিয়াও বাৰু ইয়াত আহি আহি থাকে সি তেতিয়া ভিডিঅ' কৰোৱা নহয় আৰু এতিয়া তাই আহিছে মানে খুব ভাল পাইছে ইয়াত আৰু কাইলৈ মাইনাহঁতো আহি আছে কাকুৱে ফোন কৰিছিলে কাইলৈ কাকুৱে সিহঁত মানে মাইনা আৰু কাকুৱে কাইলৈ ভাল বস্তু এটা ল'ব বোলে মোক তাকে জনালে ফোনত এতিয়া কাইলৈ আহি আছে মাইনাহঁতো আৰু এতিয়া মোৰ চকু পানী ওলাইছে আপোনালোকে দেখিছেনে বাৰু চকু পানী এটা কাৰণেই ওলাইছে মোৰ বান্ধৱীয়ে ধুনীয়াকৈ মাংসখিনি বনাইছে আৰু মই জতাই পিতাই মানে পিঁয়াজ নহৰু আদা গোটেইখিনি নহৰু আদাখিনি মাইনাই গুচাই দিলে ময়ো গুচালোঁ আৰু পিঁয়াজ কাটি থৈ আহিছোঁ আৰু ভাত কুকাৰত বহাই থৈ আহিছোঁ মই ৰুটি খাম গোটেইখিনি কৰি থৈ আহিছোঁ যে এতিয়া পিঁয়াজ কটাৰ কাৰণে মানে চকু পানী ওলাই আছে আৰু তাই হাতখন পাতি লৈছে মানে আৰু তাই ধুনীয়াকৈ বনাম বুলি কৈছে সেইকাৰণে ভাবিছোঁ আপোনালোকৰ আগতো কওঁহি মই দুৱাষাৰ আৰু আজি বিশেষকৈ মোৰ বান্ধৱীক মই লৈ গ'লোঁ অকণমান মোৰ লগত য'ত মই কৰিম সেই জেগাখিনি দেখালোগৈ য'ত মই সেই কামটো আৰম্ভ কৰিছোঁ সেইখিনি দেখালোগৈ মাটি চাটি উঠোৱা হৈ গ'ল সেইখিনিও দেখালোগৈ আৰু তেনেকুৱা দুই এঘৰ মানুহলৈকো গ'লোঁ নিজে প্ৰেক্টিকেলি পাই আহিলোঁ গ'লোঁ আৰু তাৰপিছতে জাজৰীত আমাৰ ওচৰৰ যিখন থানা তালৈ গৈছিলোঁ কিন্তু অ'চি ছাৰ নাইকিয়া বিশেষ কথা পাতিব নোৱাৰিলোঁ কাইলৈ মাতিছে মোক 12টামান বজাত আৰু বাহিৰে বাহিৰে আহি পেলাই আকৌ সেয়া ঘৰত মানে আৰু মাইনাহঁতৰ মমোও খুৱাই আনিলোগৈ খুৱাই আনি পেলাই ইটো সিটো কামো কৰিলোঁ আৰু সেইখিনি গোটেইখিনি পচিবলো নহয় ভিডিঅ'ৰ যোগেদি কোৱা আৰু সেয়াই আপোনালোকক ক'লোঁ আৰু মানে কি হয় যেতিয়া মানে সিহঁত মোৰ ওচৰলৈ আহে যিমানখিনি পাৰোঁ সিমানখিনি মানে সুখী কৰি ৰাখিবলৈ চেষ্টা কৰোঁ আৰু আৰু বেলেগ মোৰ কাৰণে যদি বেলেগৰ মুখত অকণমান হাঁহি বিৰিঙে তেতিয়া মোৰ মনটো বহুত ভাল লাগে সেয়াই
আৰু আপোনালোকে এতিয়া মানে আজি যোন সকলে মোক কমেন্ট কৰিছিলে তেখেত সকলৰ আজি মই কমেন্ট কেইটামান পঢ়ি দিম। বহুত সুন্দৰ সুন্দৰ কমেন্ট দিছে, ভাবিছোঁ আজি কমেন্ট কেইটা মই পঢ়িম আৰু আপোনালোকে মোক মতামত মানে আপোনালোকেও তেনেকুৱা কমেণ্ট যদি মোক দিয়ে তেনেহ'লে মই পঢ়িবলৈ চেষ্টা কৰিম। মোৰ যোনকেইটা ভাল লাগে মানে বেছিকৈ, গতিকে মই পঢ়ি দিম আজি, আপোনালোকে শুনিব কমেণ্টখিনি। তাৰপিছতে আৰু যোনসকলে মোক কমেণ্টো কৰিছে তেখেতসকলৰ মই নামসমূহো ক'ম, গতিকে চাই থাকক আজি মই কাৰ কাৰ নাম কওঁ। আৰু ধুনীয়াকৈ ইয়াত ভাতমুঠি খাই ল'ম, খাই পেলাই মানে ভাত মানে মই ৰুটি খাম আৰু মাইনাহঁতে ভাত খাব। আৰু ইয়াত মিষ্টাৰ আজি অকলে থাকিব যিহেতুকে কাইলৈ অফিচ বন্ধ আছে, সেইকাৰণে আজি মই পুৰণা ঘৰত মানে ডিকুহঁতৰ ঘৰত শুমগৈ আৰু মাৰ লগত থাকিমগৈ আজি গোটেইকেইজনী। তেতিয়া মোৰ গাটো ভালকৈ সুস্থ হ'ব, তেতিয়া মোৰ বান্ধৱী থাকোঁতেই মই গুৱাহাটী মোৰ ফ্লেটটো দেখাম বুলি ভাবিছোঁ আপোনালোকক, গতিকে চাই থাকিব ভিডিঅ'সমূহ। তাৰ ভিতৰতে কোনোবা এদিন দেখাম আৰু, আৰু কাকুমাইনাহঁতো কালি ইনডাইৰেক্টলি অকণমান কৈছে ভিডিঅ'টোত, গতিকে চাই থাকিব ভিডিঅ'সমূহ আৰু এনেকৈয়ে মৰম চেনেহ দি থাকিব। আৰু মই যিখিনি কামত আগবাঢ়িবলৈ বিচাৰিছোঁ সেইখিনি আপোনালোকে আশীৰ্বাদ কৰিব, সুকলমে যাতে কৰিব পাৰোঁ। আৰু দেহাটো আজি মানে কি হ'ল, আজি অকণমান ঠাণ্ডা পানী মানে ইমান ফ্ৰিজৰ পানীও নহয়, নৰ্মেল পানী খাওঁতেই মাতটো বহি যোৱা নিচিনা হৈছে, আৰু সেইকাৰণে ভাবিছোঁ অতি সোনকালে বেজীটো লৈ আহোঁগৈ মানে। আৰু কিছু কিছুৱে কৈ আছে মই কিহৰ বেজী ল'ম কিহৰ বেজী ল'ম, মই এতিয়াও কৈছোঁ মোৰ এলাৰ্জিৰ বেজী হয়, সেইটো এলাৰ্জি লেভেলটো বহুত বেছি হৈ আছিল যে সেইকাৰণে মানে কণ্ট্ৰলত আহিছে, তথাপিতো মানে সেই বেজীটো ল'ব লাগিব, সেই বেজীটো এতিয়া লৈ আহিমগৈ, বেছিদিন নাই আৰু, লৈ আহিলে আকৌ সুস্থ হ'ম আগৰ দৰে। কিন্তু আজিও মানে উশাহ চাহ প্ৰশ্বাসত একো প্ৰব্লেম নাই, তথাপিতো মানে অকণমান যদি ঠাণ্ডা লাগে মাতটো অকণমানতে বহি যায়, সেইটোৱে প্ৰব্লেম পাই আছোঁ, বাকী একো নাই। আৰু আজি মেডিচিন খাই বেমাৰটো মানে জ্বৰটো ভাল পাইছোঁ। আৰু এতিয়া ভাবিছোঁ আপোনালোক যোনসকলে মোক কমেণ্ট কৰিছিলে আজি মোৰ ভাল লগা কমেণ্টকেইটা মই পঢ়িবলৈ ওলাইছোঁ, গতিকে চাই থাকক মই আজি কাৰ কাৰ কমেণ্ট কওঁ। প্ৰথম কমেণ্টটো পঢ়িবলৈ লৈছোঁ, লিখিছে ৰীণা ডেকা, দেই ৰীণা ডেকাই লিখিছে, বাইদেউ আপোনাক বহুত বহুত ধন্যবাদ, ইমান পুৰণি বান্ধৱীক যে পাহৰি যোৱা নাই, বহুত বান্ধৱী দেখিছোঁ এতিয়াও নিজৰ যদি ধন টকা পইচা বহুত থাকে তেতিয়াহ'লে দুখীয়া বান্ধৱীজনীক চিনাকি দিবলৈ লাজ পায়, আচলতে সেইসকল অহংকাৰী হয়, আপোনাৰ মানসিকতাক দেখি ধন্য মানিছোঁ, আগলৈও যাতে সুন্দৰ হৈ থাকক আপোনাৰ মনটো আৰু দীৰ্ঘজীৱী হওক তাকে কামনা কৰিছোঁ, বহুত বহুত ধন্যবাদ জনাইছোঁ, ইমান সুন্দৰ ইমান ভাল লাগিছে মানে কমেণ্টসমূহ। আৰু লিখিছে পিংকি মালাকাৰ মোৰ ডাঙৰ জীয়ৰীয়ে লিখিছে, ইমান গা বেয়া তথাপিও সকলো কাম সময়মতে কৰিবই, কেতিয়াও এনেই বহি নাথাকে, সকলোৰে সাহস আৰু প্ৰেৰণাৰ উৎস আমাৰ মৰমৰ মাগৰাকী, সুস্থ হৈ থাকক সদায়, নতুন নতুন আদৰ্শৰে আমাক বাট দেখুৱাই দিয়ক। নাজানো মই কিমানকণ আপোনালোকৰ কাৰণে মই মানে পজিটিভ ভিডিঅ' আনিব পাৰিছোঁ নাজানো, তথাপিতো বহুত বহুত ধন্যবাদ মাইনা ইমান সুন্দৰ কমেণ্ট দিয়াৰ কাৰণে, দেই মোৰ ডাঙৰ জীয়ৰী পিংকি মালাকাৰক কৈছোঁ। তাৰপিছত আছে নেইনা ভূঞা, তেওঁ দিছে এটা কমেণ্ট, আপোনাৰ প্ৰতিটো ভিডিঅ' চাওঁ ভাল লাগে, এটা নতুন কথা জানিব পাৰি, সঁচাই অন্তৰৰ পৰা মা ভাবিছোঁ যেতিয়া প্ৰতিটো দিনে এটা নতুন কথা জানিবলৈ চেষ্টা কৰোঁ, বহুখিনি শিকিবলৈ বাকী আছে মোৰ, আৰু মা বতাহত ঘূৰি নুফুৰিব দেই, নুফুৰিব, আহিছে এইটো ভাইৰাছ, মানে এইটো ভাইৰাছ আহিছে বুলি কৈছে, গৰম পানীত ভিক্স দি অলপ ভাপ লওক মা, তৰমুজ খোৱাব, আইতাজনীৰ মানে পেচাবৰ প্ৰব্লেম হৈছে যে তৰমুজ খোৱালে ভাল হ'ব, বহুত বহুত ধন্যবাদ জনাইছোঁ মোৰ কাৰণে যে ইমানকণ সময় উলিয়াই মানে বহুমূলীয়া সময় উলিয়াই যে তোমালোকে মোৰ বেমাৰটোৰ কাৰণে ইমানখিনি তোমালোকে মোক মানে হেৰি কৰিছা মানে উৎসাহ যোগাইছা মানে কৈছা আৰু উপদেশ দিছা এইখিনি কৰিব এইখিনি কৰিব, বহুত ভাল লাগিছে, ধন্যবাদ, আগলৈকো যাতে মোক এনেকৈ তোমালোকে মৰম দি যোৱা দেই। আৰু যোনসকলে কমেণ্ট কৰিছিলে তেখেতসকলৰ নাম কৈছোঁ, সুনু মুন ব্লগছ, তেওঁ লিখিছে বহুত চেষ্টা কৰোঁ মা আপোনাৰ নিচিনা হ'বলৈ, আৰু মই বিচাৰোঁ আপোনাৰ দৰে সকলো ছোৱালীয়ে হওক, কিয়নো আজিকালি মানুহে নিজৰ ঘৰৰ ভেটিটো ওখ কৰাৰ বাহিৰে বেলেগ চিন্তা নকৰে, আপুনি ছোৱালীকেইজনীৰ জীৱন জীয়াই থাকিবলৈ জীয়াই তুলিব আপুনি ছোৱালীকেইগৰাকীৰ জীৱনটো জীয়াই তুলিব, জীয়াই থকাৰ প্ৰেৰণা যোগাইছে, মানে বহুত ভাল লাগিছে আৰু যিমান পাৰে সহায় কৰিছে, আপুনি বহুত বহুত ধন্যবাদ, আপোনাক বহুত বহুত ধন্যবাদ দিছোঁ মা, কিয়নো আজিকালি মানুহে নিজৰ আৰু নিজৰ ফেমিলিৰ বাহিৰে কাৰো কথা চিন্তা কৰিবলৈ সময়ে নাপায়, আপুনি তেনেকুৱা নহয়, বহুত বেছি পৃথক, আপোনাৰ নিচিনা মানুহ লগ পোৱাটো মোৰ খুব
মানে কি আৰু সৌভাগ্য বুলি দিছে নাজানো আৰু ইমান প্ৰশংসা নকৰিবা আৰু যিকোন মোৰ মনত আহিছে সেইখিনিয়ে মই কৰিবলৈ চেষ্টা কৰিছোঁ আৰু আগলৈকো কৰি যাম যেতিয়ালৈকে মোৰ দেহাটো সুস্থ হৈ থাকিব আৰু আৰু আহি আৰু দিছে কাকুমণি ফুকন মা গাটো ভালনে আপোনাৰ অঁ ভাল পাইছোঁ মই এতিয়া ক'বলৈ ওলাইছোঁ কমেণ্ট কৰাসকলৰ নামসমূহ হৰ্ষিতা ব্লক বিচিত্ৰ ডেকা পিংকি মালাকাৰ নৱনীতা বৰদলৈ অসমীয়া ছোৱালী নীলিম দে বন্দনা চুতীয়া পৰি খাটনিয়াৰ ব্লক পৰি খাটনিয়াৰ ব্লক ককন বৰা বিশ্বজিৎ এণ্টাৰটেইনমেণ্ট ব্লক কুশল সোণোৱাল বন্দনা তালুকদাৰ প্ৰিয়ংকা ৰাজবংশী অনুৰাধা শইকীয়া নৱনীতা বৰা অসীম কছাৰী লাভলি ডেকা পৰাশমণি ব্লক ডলি ব্লক আৰু ববিতা ডেকা সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ ইমান সুন্দৰ সুন্দৰ কমেণ্ট দিয়াৰ কাৰণে আৰু এতিয়া প্ৰথমতে মোৰ বান্ধৱীয়ে কেনেকৈ বনাইছে সেইটো দেখাই পেলাইহে আপোনালোকক কমেণ্ট মানে তাৰপিছতহে ভিডিঅ'টো সামৰিম প্ৰথমতে চাই লওঁগে বোলক বান্ধৱীয়ে কেনেকৈ বনাইছে আজি লোকেল মুৰ্গী আৰু মানে কলডিল দি পেলাই বোলক এতিয়া পাকঘৰলৈ সোমাই আহিছোঁ একদম মোৰ বান্ধৱীয়ে এফালে পানী গৰম কৰিছে আৰু এফালে বা আজি খাবলৈ ভাল হ'বনে নহয় এয়া কলডিল আৰু লোকেল মুৰ্গী ন ধুনীয়াকৈ বনাইছে আৰু মোৰ মানে বহুত ৰেষ্ট আৰু তাই মোক বনাবলৈ নিদিয়ে বোলে আৰু এতিয়া ভাবিছো কণমানীজনী হোৱা বিচনা ঠিক কৰি চাগে মই বোলো তাত সোমগে আজি আইতাহঁতৰ ঘৰত কলে গলি মাইনা গতিকে তাই চিৰিয়েল লগাই লৈছে আৰু এতিয়া আৰু ভাবিছো এতিয়া ভিডিঅ'টো সামৰি দিওঁ আৰু এতিয়া আহিছো জন্মদিনলৈ 22 এপ্ৰিলত যোনসকলৰ জন্মদিন সকলোকে মোৰ ফালৰ পৰা জন্মদিনৰ হিয়া ভৰা শুভেচ্ছা জনাইছোঁ মানে কণ কণ শিশুৰ পৰা বয়োজ্যেষ্ঠ সকলোলৈকে মানে হিয়া ভৰা শুভেচ্ছা জনাইছোঁ আকৌ এবাৰ কৈছোঁ আৰু ভগৱানে ভালে কুশলে ৰাখক সকলোকে বিশেষকৈ স্বাস্থ্যটো মেইন সকলোৰে যাতে স্বাস্থ্য ভাল হৈ থাকক সেইটোৱে কামনা কৰিছোঁ আৰু প্ৰত্যেকটো ভিডিঅ'তে সেইটোৱে কওঁ দেহা থাকিলেহে বেহা গতিকে সকলো যাতে সুস্বাস্থ্য হৈ থাকক আৰু প্ৰভু ভগৱন্তৰ ওচৰত তাকেই প্ৰাৰ্থনা কৰোঁ আৰু আজিলৈ ভিডিঅ'টো আপোনালোকক বিশেষ একো দেখাব নোৱাৰিলোঁ ইমানখিনিয়ে ক'লোঁ যিকণ কৰিলোঁগৈ আৰু আপোনালোকক আকৌ কৈছোঁ সকলোখিনি সম্ভৱ নহয় ভিডিঅ'ৰ যোগেদি কোৱা গতিকে আৰু পিছৰ পৰা গম পাই থাকিব বাৰু গতিকে আজিলৈ ইমানখিনিয়ে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব কাইলৈ আহি আছোঁ আপোনালোকৰ মাজলৈ নতুন এটা ভিডিঅ'ৰ সৈতে আজিলৈ বাই বাই শুভৰাত্ৰি।